ভিঙত পুনৰ আৰক্ষীৰ এনকাউণ্টাৰ। ঘটনা সংঘটিত হৈছে ভিঙৰ এক নম্বৰ কান্ধুলিমাৰীত। 22 আগষ্টত নূৰ হুছেইনৰ নেতৃত্বত 20-25 জনীয়া এটা অস্ত্ৰধাৰী দলে আক্ৰমণ চলাইছিল 8 জন লোকৰ ওপৰত। উৰজত আলীক গুলিয়াইছিল নূৰ হুছেইনে। উজৰত আলী বৰ্তমানেও চিকিৎসাধীন। এই ঘটনাৰ পিছতে আক্ৰমণকাৰী দলটোক কৰায়ত্ত কৰিবলৈ অভিযান অব্যাহত ৰাখিছিল আৰক্ষীয়ে। অৱশেষত মঙলবাৰে নিশা ঢিং আৰক্ষীয়ে কৰায়ত্ত কৰে দুৰ্ধৰ্ষ ডকাইত তথা ড্ৰাগছ মাফিয়া নূৰ হুছেইনক। আৰক্ষীয়ে আটক কৰাৰ সময়তে পিষ্টলেৰে আৰক্ষীলৈ গুলিয়াবলৈ চেষ্টা কৰিছিল নূৰ হুছেইনে। সেই সময়তে আৰক্ষীয়ে নূৰ হুছেইনক ভৰিত গুলিয়াই আহত কৰে। ভৰিত গুলি লাগি আঘাতপ্ৰাপ্ত হোৱা নূৰ হুছেইনক উন্নত চিকিৎসাৰ বাবে নগাঁও অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। যোৱা 22 তাৰিখে দিনৰ প্ৰায় 11:30 এক নং কান্দুলিমাৰীত এটা ঘটনা ঘটিছিলে, য'ত নূৰ হুছেইন বোলা মানুহজনে এটা ডাঙৰ দল গঠন কৰি মানে এই জাহিৰুল ইছলাম ঘৰৰ ফেমিলি ঘৰত আক্ৰমণ চলাইছিলে, য'ত গুলি চলাও হৈছে। সেই ঘটনাটোত এই জাহিৰুলৰ ফেমিলি মেম্বাৰ 8জন ইঞ্জুৰ্ড হৈছিলে, তাৰপিছত এজনমান গ্ৰেভিয়াছ ইঞ্জুৰিও আছিলে। সেই সংক্ৰান্তে আমি এটা কেছ ৰেজিষ্টাৰ কৰিছিলোঁ ইয়াৰ ঢিং থানাত। এণ্ড একৰ্ডিংলি আমি ইনভেষ্টিগেট কৰিছোঁ। আমি যেতিয়া ৰিটাৰ্ণ হৈ আহি আছিলোঁ, ঠিক গাড়ীৰ ওচৰত গৈ পাওঁ আৰু, তেতিয়া পশ্চিম ডাইৰেকশ্যনৰ পৰা আন্ধাৰৰ পৰা কোনোবাই আমাক কোনোবাই দুৰ্বৃত্তই আমাক গুলি চালনা কৰিলে, 2টা ৰাউণ্ড ফায়াৰ কৰিছে। ইন ৰিটেলিয়েশ্যন আমিও 1 ৰাউণ্ড ফায়াৰ কৰিছোঁ। সেই ঘটনাতে নূৰ হুছেইন আঘাতপ্ৰাপ্ত হ'ল, তাৰ ৰাইট লেগৰ তলত গুলি লাগিল। লগে লগে আমি তেখেতক ডিং এফ আই আৰ লৈ গ'লোঁ। ডিং এফ আই আৰ প্ৰিলিমিনাৰী ট্ৰিটমেণ্ট কৰাৰ পিছত তেখেতক BPCH নগাঁৱলৈ ৰেফাৰ কৰি দিয়া হ'ল। আমি সেইমতে নগাঁৱলৈ লৈ গ'লোঁ, বৰ্তমান তেখেতৰ ট্ৰিটমেণ্ট চলি আছে। নগাঁৱৰ পৰা ভাস্কৰ জ্যোতি বৰা, ৰিপৰ্ট নিউজ টাইম অসম।